আমার বাবে এটা ঐতিহাসিক দিন। আমার রাজ্যখনত আজি আমি এক কোটি গছপুলি রোয়া আৰু এই এক কোটি গছপুলি সংরক্ষণ করা আৰু ইয়াৰ সমান্তরালভাবে এই সমগ্র বৃক্ষরোপণের প্রক্রিয়া আমি এটা অনলাইন পোর্টেলত আপলোড করা আৰু এই তিনিওটা প্রচেষ্টার যোগেদি এটা বিশ্ব অভিলেখ সৃষ্টি করার প্রচেষ্টা আজি আমি আরম্ভ করেছো। আৰু এই প্রচেষ্টাই ইতিমধ্যে রাজ্যের বিভিন্ন অঞ্চলত বা গাঁয়ে গাঁয়ে আরম্ভ হয়েছে। আমি 22 কিলোমিটার দীঘল এটা আমি এই গোটেই সেপ্লিংসবিলাক আমি সজাইছিলো আৰু তার যেটো লাইন আছিলে আৰু 22.22 কিলোমিটার আছিলে আৰু 3,22,444 ডাল গছপুলি আমি এটা স্পাইরেল যে বাইন্ডিং কয় সেই স্পাইরেল মুডত বা স্পাইরেল এটা আর্কিটেকচারত আমি সজাই তুলিছিলো। এইটো প্রথম এটা প্রচেষ্টা আছিলে আৰু সেইকাৰণে এই বিশেষ রেকর্ডর আগত কোনো বিশ্ব অভিলেখ নাছিলে। গতিকে ডেফিনেটলি যেহেতু আমি কারো অভিলেখ ভঙ্গ করা নাই নতুন অভিলেখ হব। 10 সেপ্টেম্বরত উত্তর প্রদেশের একটা অভিলেখ আছিলে যে একটা স্থানের পর 76,824 সেপ্লিংস বিতরণ করেছিল। 10 তারিখে আমি 3,22,444 গছপুলি একটা স্থানের পর আমি বিতরণ করবলে সক্ষম হল। আমি ভাবু ইউ এক বিশ্ব অভিলেখ সৃষ্টি করিব কারণ রেকর্ড রিকনসিলিয়েশন আমি ডেফিনেটলি উত্তর প্রদেশতক উপরত আহিব সক্ষম হয়েছে। 11 সেপ্টেম্বর আমি আরো একটা প্রচেষ্টা করেছিল যে বন বিভাগে ইউটিউবের জড়িয়ে আমি একেলগে বহি একে সময়তে মানুহক অমৃত বৃক্ষ আন্দোলন আৰু বৃক্ষ ৰোপণৰ ওপৰত এটা অনলাইন ক্লাছ লওঁ। এই অনলাইন ক্লাছটো প্ৰথম আৰম্ভ হৈছিলে জাপানত, যাক নেকি জাপানৰ ওচাকা বুলি কোৱা হয়। 16/1/2022 তেখেতসকলে এনেকুৱা এটা প্ৰচেষ্টা কৰিছিল আৰু তাতে 3,000 ভিউৱাৰশ্বিপ আছিলে। তাৰ বিপৰীতে আমি যেতিয়া আৰম্ভ কৰিলোঁ সেই দিনাখনে ইনষ্টেণ্টলি 70,490 জন ব্যক্তিয়ে লগ ইন কৰি বা ৰেকৰ্ডেড হিচাপত তেখেতসকলে এই অনলাইন ক্লাছেছ শুনিছিলে আৰু বৰ্তমান এই ভিউজ 7.50 লাখলৈকে বৃদ্ধি পাইছে। গতিকে আমি ভাবো যে জাপানৰ বিশ্ব ৰেকৰ্ড আমি ভংগ কৰিব পাৰিছো। আমি ওদালগুৰিৰ ভৈৰৱকুণ্ডত বিটিআৰ প্ৰশাসনৰ লগত লগ লাগি আৰু এটা আমি বিশ্ব অভিলেখ সৃষ্টি কৰিব খুজিছিলো, যিটো বিশ্ব অভিলেখ পাকিস্তানে 2013 চনত তেওঁলোকে বিশ্ব অভিলেখ সৃষ্টি কৰিছিল। সেয়া হ'ল যে 24 ঘণ্টাৰ ভিতৰত আমি কিমান গছপুলি ৰুব পাৰো আৰু সেই গছপুলি পাকিস্তানৰ অভিলেখ আছিল 8,47,276 জোপা গছ তেওঁলোকে 24 ঘণ্টাৰ ভিতৰত ৰূপায়ণ কৰিছিলে। আমি খুব কাণে কাণ মাৰি 8.81 লাখ গছপুলি আমি ৰোপণ কৰিব পাৰিলোঁ। এটা বিশ্ব অভিলেখ আমি সৃষ্টি কৰাৰ পথত আগবাঢ়িছোঁ। এটা টিমে 1 ঘণ্টাৰ ভিতৰত কিমান গছপুলি ৰুব পাৰে ইয়াৰ আগতে এই ৰেকৰ্ডটো তাৰ্কিত আছিলে। তেওঁলোকে 1 ঘণ্টাত 3,03,152 ডাল গছপুলি ৰোপণ কৰিছিলে। অভয়পুৰ ভিলেজ নাহৰকটীয়াৰ তাতে আমি সকলোৱে লাগি পৰিলোঁ আৰু তার্কির অভিলেখ ভঙ্গ করে আমি 3.31 লাখ
গছপুলি এঘণ্টাৰ ভিতৰত আমি ৰুব পাৰিলোঁ। মাৰ্ঘেৰিটাত আমি এটা প্ৰচেষ্টা কৰিছিলোঁ যে এটা ইমেজাৰী সৃষ্টি কৰিম, আৰু সেই ইমেজাৰী আগত কোনেও ৰেকৰ্ড কৰা নাছিলে। আমি 0.85 হেক্টৰত 6.32 লাখ গছপুলি আমি এটা খোলা জেগাত সজাইছিলোঁ, আৰু সজাওঁতে আমি তাত এখন অসমৰ মেপ আমি প্ৰতিফলিত কৰিব পাৰিছিলোঁ। এনেকৈ ইমেজ সৃষ্টিৰ আগত কোনো অভিলেখ নাই, কিন্তু আমি ভাবোঁ যে 0.85 হেক্টৰত 6.32 লাখ গছপুলি দি আমি যি অসমৰ মানচিত্ৰ এখন নিৰ্মাণ কৰিলোঁ, ই বিশ্বত এক নতুন বিশ্ব অভিলেখ হিচাপে থাকি যাব। শিৱসাগৰতো আমি আগত কোনো বিশ্ব ৰেকৰ্ড নাছিলে যে কিমান মানুহে একেলগে গছপুলি ৰুই যাব পাৰে চাইমালটেনিয়াছলি। আমি তাতো 1600 মহিলাৰে আমি এটা বিশ্ব অভিলেখ সৃষ্টি কৰিব পাৰি আমি কৰিম বুলি ভাবিছোঁ, কিন্তু সেই এটেম্পটো আজি আমি কৰিম। 1 কোটি গছপুলি ৰোপণ কৰি আমি আন এক বিশ্ব অভিলেখ কৰিব খুজিছোঁ, যাৰ আগৰ বিশ্ব অভিলেখ 3,83,783টা আছিলে, যোনে নেকি গছপুলি ৰুই তাৰ প্ৰমাণ অনলাইন পৰ্টেলত আপলোড কৰিব পাৰিছিল। আমাৰ টাৰ্গেট 1 কোটি, তাৰ বিপৰীতে তাৰ্কি ৰেকৰ্ড আছিলে 21 মাৰ্চ 2022 3,83,783টা। ৰাইজৰ উৎসাহ দেখি আমি নিশ্চিত যে বিশ্ব অভিলেখ আমি আজি ভংগও কৰিব পাৰিম, আৰু আমি আমাৰ নতুন কীৰ্তিমানো আমি স্থাপন কৰিব পাৰিম। অনলাইনত বৃক্ষ ৰোপণৰ বাবে সংকল্প লোৱা, ইয়াৰ আগতে এনেকুৱা কোনো বিশ্ব ৰেকৰ্ড নাছিল, কিন্তু আমি এটা নিৰ্মাণ কৰিব খুজিছোঁ যে অনলাইনত যাতে প্ৰতিজন ব্যক্তিয়ে পৰ্টেললৈ গৈ যে আমি গছপুলি ৰোপণ কৰিম, গছপুলি সংৰক্ষণ কৰিম, সংবৰ্ধন কৰিম, ইয়াৰ যাতে তেওঁলোকে এটা শপথ বাক্য ল'ব পাৰে। আমি ভাবোঁ যে সেই দিশতো আমি এটা নতুন কীৰ্তিমান স্থাপন কৰিব আমি গৈ আছোঁ।